Thank you. What is the Pratice bit of pressure number? Hello, what's up? Good morning, guys. Guys, guess. Yet he has a guest girl. All of the unboxing girl. বহুত ভাল কোৱালিটি আহিছে দেই জোতাকেইটা বহুত বঢ়িয়া লাগিছে মোৰ চাইজৰো হয় ধুনীয়াকৈ তো গাইছ কেনালিছে এলিয়াম গাইছ আমি জোতাটো পিন্ধি ওলাইছোঁ চাওঁ কেনেকৈ হয় মানে কেনেকৈ লাগে মই এতিয়ালৈকে এটা কমফৰ্টেবলে ফিল কৰি আছোঁ হক্স এতিয়া আহি আছে জোতাটো চাবলৈ কেনেকৈ লাগে ইউ দিম বুলি কৈছে অৰ্ডাৰ তো চাবলৈ আহি আছে মোক কৈছে পিন্ধি আহিবলৈ তো মই এইটো চান্সতে মানে টেষ্টিঙো কৰি ল'ম কেনেকৈ লাগে পিন্ধি কমফৰ্টেবল হয়নে নহয় তেতিয়া মই তাক ৰিভিউ দিব পাৰিম ন তো এতিয়া এই আহি আছে তো বলক ভিডিওটো তেতিয়া কন্টিনিউ কৰিম ও মা কোপাইলে গোবা কে লাগিলে কোচোন ৰিজানটো কে ৰিজানটো জানি কিবা খবৰ পাইছিলো নতুন নতুন বস্তু আহিছে বুলি তো হকছো গ'ল গাইছ জোতাটো বিৰাটে ভাল লাগিলে তো আমি এতিয়া আহিছোঁ ওৱান প্লাছৰ ছাৰ্ভিচ চেণ্টাৰলৈ দীপাঞ্জনৰ ফোনটো মানে গম পাইছে ছাৰ্ভিচ চেণ্টাৰত কেলৈ দিম কৈ আছোঁ আপোনাক গাইজ এতিয়া দীপাঞ্জনে এতিয়া ছাৰ্ভিচ চেণ্টাৰত দি দিলে ফোনটো তাৰ ফোনত একচুৱেলি মানে পানী সোমাই গৈছিল গোটেই তিনিটা কেমেৰাৰে আৰু ফ্ৰণ্ট কেমেৰাটো পানী সোমাই গৈছিল গোটেই পকি পকি টাইপ হৈ গৈছিল কেমেৰা এনে ছুইচ নহ'লে কিবা কিবি গড়বড় হৈ গ'ল মানে তো ৰিচেণ্টলি লৈছিল ফোনটো এতিয়া আমি গৈ আছোঁ কাম এটা কৰিবলৈ তো এই কামটো কৰি পেলাই ব্লগটো কণ্টিনিউ কৰি আছোঁ চ' হেল্ল' গাইজ গুড ইভিনিং স্বাগতম লৈ আছোঁ চাহত প্ৰেক্টিছ কেনেকৈ চলিছে এইটো প্ৰেক্টিছটো একদম জোৰদাৰ জোৰদাৰ ফালি দিবা এবাৰ পুৰা হয়নে দাদাই তই দেখিছে ইয়াতে সুব্ৰতে একদম মানে কি কয় গানত পুৰা মগ্ন হৈ আছে দেখিছে হাতত মানে পিন্ধিছে তো আমাৰ মাজত এই দাদা আছে আজি লগ পাইছোঁ বহুত ভাল লাগিলে এই দাদাৰ লগত কথা চথা পাতি তেওঁৰো ইউটিউব চেনেল এটা আছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব নেত্ৰধৰ দাস বুলি দাদাৰ নামটো অকণমান টান মানে মোৰ কাৰণে ক'বলৈ অকণমান টান নেত্ৰধৰ দাস কৰিব ছাবস্ক্ৰাইব কৰি দিব দাদাই ব্লগ চেনেল কৰি থাকে আৰু ভাল লাগে মানে যিমানটো টাইম পায় আৰু দাদাই তো আৰু বাকী কিবা ক'ব বিচাৰিছে বাকী একো নাই আজি আহিছিলো প্ৰেক্টিচ হৈ আছে সিহঁতৰ ভাল লাগিছে গানৰ প্ৰেক্টিচ অঁ তাকে চাব আহিছিলো ভাল লাগিছে মোৰো নিজৰ দিনৰ কথা মনত পৰি গৈছে অলপ মিউজিক দিনৰ কথা ভাল লাগিছে দাদা গম পাইছে দাদা মানে বহুত চখিন হয় মানে গম পাইছে তো এই আমাৰ মাজতে সুব্ৰজিত আছে আমাৰ বেদান্তৰ লিড ছিংগাৰ আৰু এজন আছে চৰি আৰু এজন আছে দুজন লিড ছিংগাৰ আছে মানে চবে মিলি পাতি গানটো গায় আৰু চবে এটা গ্ৰুপ হয় গম পাইছে তো ফটোগ্ৰাফাৰে এই ভিডিঅ'টো বনাইছে
তো মই মানে দিনত মানে ব্লগটো মানে কন্টিনিউ কৰিব নহলে মানে এটা এফালে দৰকাৰী কামত গৈছিলো মানে তাতে টাইম সাইম গুচি গ'ল আৰু তাৰপিছত ঘৰত গৈ পেলাই ভাত চাত খালো ৰেষ্ট ৰেষ্ট ললো তাৰপিছত এতিয়া ওলাই আহিলো সুব্ৰতক ফোন কৰিলো ফোন কৰাৰ পিছত সিহঁতে ক'লে কি প্ৰেক্টিচত আছে বুলি শংকুৰ ইয়াতে শংকু বুলি আমাৰ লগৰ এজন আছে তাক লগ কৰা নাই লগ কৰাম ৰ'ব অলপ কথাখিনি অলপ বেছি স্পীডত কৈ আছো ন মই নাই ঠিক আছে এনেকৈ যাব তো এ গম পাইছে মানে আজিকালি প্ৰ' হৈ গৈছো মানে ব্লগ বনাই মানে পট ফট ফট কৰি থাকো মানে বহুত ধুনীয়া গান গাইছে মই দেখাম ৰ'ব আৰু আহি পেলাই লগালগ মানে গৰম গৰম চাহ পালো খাবলে লগত কি পকৰি আছিল নে চপ আছিল আণ্ডা চপ এটা আছিল জ্বলা আছিল কাৰণে নাখালো আৰু মই এই সুবৰতে খাই থৈ দিলে মোৰ চপটো পইচা ৱেষ্ট কৰিবলৈ বহুত বেয়া পাওঁ তো গাইজ শংকু ঘৰৰ পৰা ওলালো এতিয়া তো সবে প্ৰেক্টিচত অকণমান বিজি আছে তো সেয়াই ব্লগটো সমাপ্ত কৰিবলৈ টাইম আহি গৈছে তো আজি মানে গম পাইছে ন মোৰ এই পুৰণা হেলমেটটো মই পিন্ধি আহিছোঁ নতুন হেলমেটটো থৈ আহিলোঁ তো তাতে মোৰ মোবাইল লগোৱা ছেটআপটো থাকে তো এতিয়া মই যাওঁতে কিবা কিবি বনাই গ'লোঁ এটা একো নাই কেছ নাই এইটো তো সেয়া এতিয়া মানে আমাৰ দণ্ডখন লৈ পেলাই যাওঁ আৰু ঘৰত গৈ পেলাই ঘৰত গৈ পেলাই অকণমান চিনেমা টিনেমা চাই বহিমগৈ আৰু হাতটো ফচি থাকিলে ওলা চিঙি থাকিলে ৰে অঁ নাই এইটো সোমাই যাব কৃষ্ণ ঘৰ গৈ আছোঁ এতিয়া দেখিছে ছেটআপ টেটআপ নাই তো এই ভিডিঅ'টো সমাপ্ত কৰিবলৈ টাইম আহি গৈছে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব অ' গাইজ বাই বাই টিল দেন বি চেফ টেক কেয়াৰ গুড নাইট